বন্ধুসকল, আজি আপোনালোকলৈ আমাৰ পৰম্পৰাগত অন্য এবিধ পিঠাৰ ৰেচিপি এটা লৈ আহিলোঁ। ৰেচিপিটোৰ নাম হৈছে বৰপিঠা। এই পিঠাবিধ কোমল ধানৰ চাউলেৰে বনোৱা হৈছে। কোমল ধানৰ চাউলৰ ফটোখন মই ইয়াত দি দিছোঁ, আপোনালোকে চাব পাৰিব। লগতে কোমল চাউলৰ বিষয়ে অলপ ইয়াত লিখি দিছোঁ, আপোনালোকে এবাৰ পঢ়ি চাব। ৰেচিপিটোত লগা বাকী সামগ্ৰীসমূহৰ নাম মই ইয়াত লিখি দিছোঁ, আপোনালোকে তাৰ পৰা চাই বনাব পাৰিব। এতিয়া আহকচোন ৰেচিপিটো চাওঁ। 1.5 কাপ গুড় লোৱা হৈছে আৰু 1 কাপ পানী লোৱা হৈছে। এতিয়া গুড় আৰু পানীখিনি ভালদৰে উতলাব। গুড়খিনি যেতিয়া ভালদৰে গলিব তেতিয়া গেছৰ জুই নুমুৱাই দিব। গুড়খিনি চেকনিৰে চেকি ঠাণ্ডা হ'বলৈ দিব। এতিয়া পিঠাগুড়িখিনিত নিমখ আৰু বেকিং পাউডাৰ দিব। তাৰপিছত পিঠাগুড়িখিনি ভালদৰে মিহলাব। এতিয়া পিঠাগুড়িখিনিত অলপ অলপকৈ গুড়ৰ পানী ঢালিব। তাৰপিছত পিঠাগুড়িৰ লগত গুড়ৰ পানীখিনি ভালদৰে মিহলাব। কোমল ধানৰ পিঠাগুড়ি যদি নাথাকে তেনেহ'লে আপোনালোকে জহা চাউলৰ পিঠাগুড়িও ল'ব পাৰিব। কোমল ধানৰ চাউলৰ পিঠাগুড়ি যদি হয় তেতিয়া পিঠাখিনি বৰ ধুনীয়া কোমল হয় আৰু কেইবাদিনলৈকে কোমল হৈ থাকে। এতিয়া পিঠাগুড়ি মিশ্ৰণটোত চফখিনি ঢালি দিয়ক। তাৰপিছত ভালদৰে মিহলাব। চফখিনি সামান্য থেতেলিয়াই লোৱা হৈছে, আনহাতে চফ দিলে বৰ ধুনীয়া গোন্ধ এটা ওলায়। পিঠাৰ মিশ্ৰণটো প্ৰায় প্ৰস্তুত হৈ গৈছে। এতিয়া 1-3 ঘণ্টাৰ বাবে ঢাকি ৰাখিব। পিঠাগুড়িখিনি মই শুকান লৈছিলোঁ, সেয়ে 3 ঘণ্টাৰ পিছত পিঠাগুড়িখিনি অলপ ডাঠ হৈ পৰিছে। অলপমান পানী সেয়ে যোগ কৰিছোঁ। যদি পানী প্ৰয়োজন হয় তেতিয়াহে অলপমান পানী দিব। পিঠাৰ মিশ্ৰণটো বৰ ধুনীয়াকৈ প্ৰস্তুত হৈ গৈছে। বৰ বেছি ডাঠো কৰিব নালাগে আৰু বৰ বেছি পাতলো কৰিব নালাগে। তেলখিনি ভালদৰে গৰম হ'লে প্ৰায় ডাঙৰ চামুচেৰে 1 চামুচ পিঠাৰ মিশ্ৰণ তেলখিনিত ঢালি দিওঁ। পিঠাৰ মিশ্ৰণটো তলফালৰ পৰা ৰঙচুৱা হৈ ফুলিবলৈ ধৰিলে লুটিয়াই দিব। দুয়োফালে ৰঙচুৱা হোৱাকৈ পিঠাখিনি ভাজিব লাগিব। জুই মধ্যমীয়া কৰি ৰাখিব লাগিব। তাৰপিছত টিচু পেপাৰ পাৰি লোৱা প্লেট এখনৰ ওপৰত পিঠাখিনি ৰাখিব। টিচু পেপাৰ পাৰি ল'লে পিঠাত থকা অতিৰিক্ত তেলখিনি শুহি ল'ব। ঠিক একে পদ্ধতিতে বাকী পিঠাখিনিও আপোনালোকে বনাই ল'ব। মই কেইখনমান পিঠা ইয়াত বনাই দেখুৱাইছোঁ। বন্ধুসকল, আমাৰ পৰম্পৰাগত পিঠা পনাৰ ৰেচিপিসমূহ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। অজানিতে কিবা যদি ভুল হয় তেনেহ'লে ক্ষমা কৰিব। লগতে মোৰ চেনেলটো যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰিলে উৎসাহিত হ'ম। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো যদি টিপি দিয়ে তেনেহ'লে মোৰ আহিবলগীয়া নতুন নতুন ৰেচিপিসমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব। বন্ধুসকল, এই পিঠাবিধ বনাওঁতে পাৰিলে আপোনালোকে নন ষ্টিক কেৰাহী ব্যৱহাৰ কৰিব। নন ষ্টিক কেৰাহী ব্যৱহাৰ কৰিলে তেল অলপ কমকৈ খায় আৰু লগতে মধ্যমীয়া জুইত বনালে দুয়োফালে সমানে ধুনীয়াকৈ ৰঙচুৱা হৈ পিঠাবিধ সিজি উঠে। মই 3 কাপ চাউলৰ পিঠাগুড়িৰ পিঠা গুলি লৈছিলোঁ। 3 কাপ চাউলৰ পিঠাগুড়িৰে প্ৰথমতে যিখিনি তেল দিছিলোঁ সেইখিনি তেলতে পিঠা হৈ গ'ল আৰু তেল ৰৈহে গ'ল। বৰপিঠা প্ৰস্তুত হৈ গৈছে। এতিয়া পিঠাখিনি নমাই থওঁ। গৰমে গৰমে চাহৰ লগত বৰপিঠাৰ জুতি লওক। বন্ধুসকল,
আশা কৰিছোঁ মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে আৰু নজনাসকলে উপকৃত হ'ব। আগলৈ ইয়াতকৈও ভাল ৰেচিপি এটালৈ মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।